নমস্কাৰ বন্ধুসকল, ৱেলকাম টু ইউটিউব চেনেল। বন্ধুসকল, আপোনালোকৰ সাধাৰণতে এইচএছৰ ফাইনেল ৰিজাল্টৰ অপেক্ষাত যিসকল আছে বহুত টেনশ্যনত আছে, আৰু তেওঁলোকৰ ৰিজাল্টটো আজি মই ৰাতিপুৱাই বনাই দিছোঁ। কাৰণ আপোনালোকৰ কোনো টেনশ্যন কৰিলে নাই, ৰাতিপুৱাই মই ভিডিঅ' এটা আপলোড দিছোঁ। আজি তেন্তে ফাইনেল ৰিজাল্টটো মুকলি হ'ব, কোনো টেনশ্যন কৰিলে নাই, সঁচাকৈ মুকলি হ'ব। আৰু ৰণুজ পেগুৰে 8 বজাৰ পিছতহে টুইট কৰিব। বহুতে ক'ব যে এতিয়ালৈকে টুইট কৰা নাই, এতিয়ালৈকে কোনো নোটিছ নাই, অফিচিয়েলভাৱে নোটিছ নাই। বন্ধুসকল, আপোনালোকৰ লগত মই আছোঁ, কোনো টেনশ্যন কৰিলে নাই, আপোনালোকক সকলো আপডেট পাই থাকিব। আৰু অফিচিয়েলভাৱে নোটিছটো অলপ পিছত আহি যাব, ভিডিঅ' বনোৱাৰ সময়ত আহি যাব পাৰে। কিন্তু যেতিয়া আহক আপোনাৰ নোটিছ, তেতিয়া আহক কিয় আপোনালোকক লগে লগে জনাই দিম। বন্ধুসকল, মই আপোনালোকক প্ৰতিটো আপডেটটো সময়মতে দি থাকিম। বন্ধুসকল, কোনো টেনশ্যন কৰিলে নাই, সকলোতকৈ আগত দিবলৈ চেষ্টা কৰিম। আৰু এইচএছৰ ফাইনেল ৰিজাল্টটো আজিৰ দিনতে ফাইনেলি মুকলি কৰিব। ৰাতিপুৱা 10 বজাৰ লগে লগে ৰিজাল্টটো মুকলি কৰি দিব। বহুতে কৈছে 9 বজাৰ লগে লগে বন্ধ নহয়। আৰু আপোনালোকৰ সাধাৰণতে এইচএছৰ ফাইনেল ছেকেণ্ড ইয়াৰৰ ৰিজাল্টটো কিমান ল'ৰা ছোৱালী কেণ্ডিডেট কৰিছে, বহুত ল'ৰা ছোৱালী ফেইল কৰিছে তুমি গম পোৱা মতে। আৰু বহুত কেণ্ডিডেট ফেইল কৰিছে, কাৰণ কৰোণা পাছ আছিল বহুত ল'ৰা ছোৱালী, বা মেট্ৰিক পাছ কৰোণা পাছ আছিল, ফাৰ্ষ্ট ইয়েৰ পাছ কৰাই দিছিল কৰোণাৰ বাবে। 19-20-21 সাধাৰণতে বহুত কৰোণা চলিছিল বন্ধুসকল, সেইবাবে এইবাৰ কিন্তু পৰীক্ষাৰ বেছি ৰিজাল্টটো ভাল হোৱা নাই। আৰু আপোনালোকৰ কোনো টেনশ্যন কৰিব নাই, যিসকলে ভালকৈ পঢ়িছে তেওঁলোকৰ ভাল হৈছে, আৰু তাৰ ভিতৰত বহুত কেণ্ডিডেট বেয়া হৈছে। আৰু আপোনালোকক যিসকলে ভাল হৈছে তেওঁলোকক শুভেচ্ছা থাকিলে আগতীয়াকৈ। আৰু ৰিজাল্ট আপোনালোকে 10 বজাৰ লগে লগে ৰিজাল্টটো চেক কৰিব পাৰিব। আৰু আপোনালোকে ৰিজাল্টটো চেক কৰাৰ বাবে আপোনালোকৰ ৱেবছাইটটো সাধাৰণতে 8টা ৱেবছাইট দিয়া হ'ব। 8টা ৱেবছাইট আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে জনাই দিম বন্ধুসকল, মই ভিডিঅ'ৰ জৰিয়তে বা মোৰ কমিউনিটি পোষ্টৰ জৰিয়তে জনাই দিম বন্ধুসকল। 8টা যি ৱেবছাইট দিয়া হ'ব, আপোনালোকে তাতে স্ক্ৰীনশ্বট মাৰি আপোনাৰ বহীত লিখি কিনে মই আপোনালোকক আপলোড কৰি দিম। আৰু আপোনালোকক এইটো আপলোড কৰি দিম 9 বজাৰ পিছতহে, তাৰ আগতে নহয়। 9 বজাৰ লগে লগে এইবোৰ কি কি ৱেবছাইটৰ পৰা ৰিজাল্ট চাব পাৰিব, দিব তাৰ আগতে নিদিয়ে বন্ধুসকল। আৰু আপোনাৰ ৰিজাল্টটো দিয়াৰ মোটামুটি অলপ আগতে 1.5 ঘণ্টা বা 2 ঘণ্টা আগতে আপোনালোকৰ ৰণুজ পেগু ডাঙৰে টুইট কৰিব, কোনো টেনশ্যন কৰিলে ৰিজাল্টটো ফাইনেলি আহি যাব, কোনো ফেক নিউজ নহয়, কোনো ধৰণৰ নিউজ নহয় বন্ধুসকল। ৰিজাল্টটো আজিৰ দিনতে ফাইনেলি মুকলি হ'ব। মই অলপ পিছতে আপডেট দিছিলোঁ, আৰু মই আপোনালোকক ইতিমধ্যে চিয়'ৰ হৈছোঁ যে আজিৰ দিনতে ফাইনেলি মুকলি হ'ব। আজি হৈছে 1 জুন তাৰিখ বন্ধুসকল, ৰিজাল্টটো ফাইনেলি আহি যাব, কোনো টেনশ্যন কৰিলে নাই। আপোনালোকে এইটো ভিডিঅ' শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায় এইচএছৰ ফাইনেল ৰিজাল্ট। আৰু 3,83,869 কেণ্ডিডেটে পৰীক্ষাটো দিছে। আৰু আপোনালোকৰ ৰিজাল্টটো ফাইনেলি আহি যাব, অফিচিয়েলভাৱে নোটিছো সোনকালে আছে। আপোনালোকক এইটো ভিডিঅ'ৰ পিছত নোটিছ, টুইট, সকলো আপডেট একেলগে লৈ আহিছোঁ, কোনো টেনশ্যন কৰিব কথা নাই, সকলো আপডেট পাই থাকিব। চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব। অসম চৰকাৰ সৰু ডাঙৰ সকলো চাকৰি খবৰ পাই থাকিব, এইচএছৰ খবৰ পাই থাকিব, মেট্ৰিকৰ খবৰ পাই থাকিব, এডুকেশ্যন চেনেল হয়, সকলো আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্রাইব কৰিব লাগিব। আৰু ভিডিঅ'টো অনুগ্ৰহ শ্বেয়াৰ কৰি দিব, কোনো টেনশ্যন কৰিব নাই। ৰিজাল্টটো অলপ পিছত আহি যাব, 10 বজাৰ লগে লগে ৰিজাল্টটো চেক কৰিব পাৰিব। ফাইনেল মানে ফাইনেলি এইবাৰ, আৰু এইটো ডেট কিন্তু খেলিম নহয়, যোৱাকালি অহাৰ কথা আছিল কিন্তু যোৱাকালি নাহিল বন্ধুসকল, বেয়া খবৰ এইটোৰ বাবে। আৰু আপোনালোকে ভিডিঅ'টো অনুগ্ৰহ শ্বেয়াৰ কৰাৰ প্ৰয়োজন আছে, ভিডিঅ'টো লাইক কৰি দিব, চেনেলটো ছাবস্ক্রাইব কৰি দিব।